হয়, আজি মহানবমী পূজা আৰু মহানবমী পূজাৰ এই দিনটোত মই আছোঁ উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত। উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰ হৈছে এটা বিশেষ মন্দিৰ য'ত বাহিৰৰ পৰা পুৰোহিত, বিশেষকৈ বেনাৰস কাশী বৃন্দাবনৰ পৰা পুৰোহিত আহে আৰু যিকোনো পৰ্ব ইয়াত বৈদিক প্ৰক্ৰিয়াৰে অনুষ্ঠিত হয়। আৰু শাৰদীয় দুৰ্গা পূজাৰ অনুষ্ঠানটো ইয়াত চলি আছে, বিশেষকৈ নৱৰাত্ৰিৰ উদযাপনেৰে যি পৰম শিৱ মন্দিৰৰ দুৰ্গা পূজাৰ অনুষ্ঠান চলি আছে আৰু নৱৰাত্ৰিৰ পিছৰ পৰা ইয়াত আচলতে মন্ত্ৰোচ্চাৰণ বেদধ্বনিৰে মুখৰিত হৈ আছে। আৰু আজি যিহেতু মহানৱমী পূজা, আজি সিদ্ধিদাত্ৰীৰ পূজা আৰম্ভ হৈছে আৰু সিদ্ধিদাত্ৰীৰ পূজা সম্পূৰ্ণ বৈদিক পৰম্পৰাৰে কৰা হৈছে আৰু ইয়াত ৰাজ্যৰ বাহিৰৰ বিশেষকৈ বেনাৰসৰ প্ৰায় 37 জন পুৰোহিত আহি নৱৰাত্ৰিৰ পৰা পূজা অৰ্চনা কৰি আছে। আৰু আজি আচলতে নৱমীৰ দিনটোতে এনেধৰণৰ পূজা অৰ্চনা হোমযজ্ঞ চলি আছে আৰু সঁচাকৈয়ে এক আধ্যাত্মিক পৰিৱেশ সূচনা হৈছে উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰত। আৰু পৰম শিৱ মন্দিৰৰ পৰা ইয়াৰ পোনে পোনে আমি দেখুৱাই আছোঁ নিজতিনৰ দৰ্শকক। আৰু ইয়াতে সঁচাকৈয়ে যি পুৰোহিতসকল বা যিসকল ভক্তগণ আহিছে আচলতে সকলোৱে সন্মোহিত কৰি তুলিছে, এক আধ্যাত্মিক পৰিৱেশ সূচনা হৈছে। আৰু পোনে পোনে আমি জানিব বিচাৰিম ইয়াৰে পুৰোহিতৰ পৰা যি হ'ব তাৰ এইটো আজ কিয় কিয় কাৰ্যক্ৰম হয়। আজ নৱমী, আজ নৱমী কে শুভ অৱসৰ পৰ माता सिद्धरात्रि की पूजन है। आज अभी माता भगवती का, दुर्गा का अभिषेक, बाबा विश्वनाथ जी का, भोले बाबा का रुद्र अभिषेक, माता लक्ष्मी का अभिषेक और इसके बाद दुर्गा सप्तशती से माता की विशेष आहुतियाँ और पूर्णाहुति का समय है। आज यज्ञ की पूर्णाहुति है, पूर्णाहुति का दर्शन सभी को करना चाहिए। कहते हैं सज्जनों कि जो भी भक्त अगर प्रथम दिन से नहीं आ पाए पूर्णाहुति के दर्शन करें तो उसको संपूर्ण उसकी मनोकामना पूर्ण होगी। नमः पार्वती पतये हर हर महादेव। धन्यवाद। ৰাজ্য বাহিৰৰ পৰা অহা পুৰোহিত আৰু তেখেতসকলে ইতিমধ্যেই যি 15 তাৰিখৰ পৰা যি নৱমী মহানৱ যি আচলতে নৱৰাত্ৰি, নৱৰাত্ৰিৰ পৰা তেখেতসকলে ইয়াতে আহি উপস্থিত হৈ আচলতে পূজা অৰ্চনা কৰি আছে। আৰু এয়া মই পোনে পোনে দেখুৱাই আছোঁ সিদ্ধিদাত্ৰীৰ পূজা চলি আছে আৰু সিদ্ধিদাত্ৰীৰ ওচৰত এয়া আচলতে ধূপ দীপ নৈবেদ্য আৰু সকলো প্ৰকাৰৰ সৰহ উপচাৰেৰে পূজা অৰ্চনা কৰা হৈছে যাতে সিদ্ধিদাত্ৰীয়ে সকলোৰে মনোমাংসা পূৰণ কৰে। আৰু যিহেতু দুৰ্গা দুৰ্গতি নাশিনী, গতিকে দুৰ্গতি বিনাশ কৰে, গতিকে এনে এক অনুষ্ঠান চলি আছে। হয়, এনেদৰেই উত্তৰ গুৱাহাটী পৰম শিৱ মন্দিৰত নৱমী পূজা চলি আছে আৰু কাইলৈ আচলতে কুমাৰী পূজা হ'ব। 5-8 গৰাকী কুমাৰীৰ পূজন হ'ব আৰু এই কুমাৰী পূজাৰ পিছতে উত্তৰ গুৱাহাটীৰ পৰম শিৱ মন্দিৰৰ এই দুৰ্গা পূজাৰ অন্ত পৰিব।